Hello everyone, welcome back to my channel. Aji mo apnalukor usole loi ahisu chile hoite kukura mangkho kenedore banabo pari. Take eta recipe aru ei recipe tu ekebare kom mosola byabohar kora hoy jodiu khai hole bohut tasty lage. Apnaloke jodi ei podhotit bagote banai poa nai tita hole nichoy eba try koribo bohut tasty babo. আৰু জি সকলে পুন প্ৰথমবাৰৰ বাবে মোৰ ভিডিও চাইছে হে সকলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰিব লগতে বেল আইকনটো দবাই দিব তেতিয়া মই দি থকা নতুন ভিডিওৰ নোটিফিকেশন হম আপোনালোকে পুন প্ৰথমে পাই থাকিব তেতিয়া হলে বেছি দেৰি নকৰি ভিডিওটো মাজলৈ আগবাহু আজি মই ৰেচিপিটোৰ বাবে লৈছো দুটা মিডিয়াম সাইজৰ পিয়াজ সৰু সৰুকৈ কাটি লৈছো আৰু ইয়া দুটা মিডিয়াম সাইজৰ আলু আৰু ইয়া মই 300 গ্ৰাম লোকেল কুকুৰা মাংস লৈছো আৰু ইয়া মই 1 চামচৰ জুখেৰে নহৰু পেষ্ট আৰু 1 চামচৰ জুখে আদা পেষ্ট আৰু ইয়া মই 3 চামচ খোৱা চামচৰে মানে জুখিলে 3 চামচ হ'ব ইয়া তিল লৈছো কুলা তিলটো এতিয়া মই এটা মিক্সি জাৰ লৈছো আৰু এই মিক্সি জাৰটোত মই তিলখিনি দিম তিলখিনি মই 3 চামচৰ জুখে লৈছিলো খোৱা চামচৰে 3 চামচ হয় মুজিখিনি যিমানখিনি মানে মাংখ আছে সেইখিনি জুখেৰে মই তিলখিনি লৈছো আপোনালোকে যদি মাংখ পৰিমাণটো বেছি হয় তেতিয়া হলে তিলৰ পৰিমাণটো বহাই দিব আৰু ইয়া মই 1 চামচতকৈ অকমান কম জিৰা লৈছো গুটা জিৰাটো আৰু দুটা কেঁচা জলকীয়া দিছো এটো অপচনেল হয় দিব পাৰেও বা নিদিবও পাৰে আৰু ইয়া মই অকমান পানী দিছো একাপমানতকৈ কম হ'ব ইয়া পানী দিছো আৰু এখিনি ভালদৰে মিক্সিত পিছি লম ইয়া তিনটা লং তিনটা ইলাইচি আৰু অকমান দালচেনি লৈছো আৰু গেছৰ ওপৰতে মই কেৰাহী উঠাইলো কেৰাহী গৰম হৈ যোৱাৰ লগে লগে ইয়া মই প্ৰয়োজন অনুসাৰে মিঠাতেল ললো আপোনালোকে যিকোনো তেল ব্যৱহাৰ কৰিব পাৰে আৰু মই ইয়া পিঁয়াজখিনি দি দিলো যিখিনি কাটি ৰাখিছিলো পিঁয়াজ আৰু এইখিনি ৰঙচুৱা হোৱালৈকে মই ভাজি ল'ম আৰু গেছটো আপোনালোকে মিডিয়াম কৰি ৰাখিব হাই ফ্লেমৰ নাৰাখিব পিঁয়াজখিনি দি যাব পাৰে আৰু এইখিনি মোৰ ৰঙচুৱা হৈ গৈছে আৰু এখন সময়তে মই যিখিনি আদা নহৰু পেষ্ট বনাই ৰাখিছিলো সেইখিনি ইয়াত দি দিছোঁ আদা নহৰুখিনি দিয়াৰ পিছত মই 2-3 মিনিটমান সময় এইদৰে ভাজি ল'ম আৰু মই আজি কৈছোঁ আপোনালোকক একেবাৰে কম মছলা ব্যৱহাৰ কৰি মই ৰেচিপিটো বনাব গৈ আছোঁ আৰু বহুতে টেষ্টি লাগে সঁচাকৈ কম মছলা ব্যৱহাৰ কৰি আৰু এতিয়া মই লোকেল চিকেনখিনি ইয়াত দি দিছোঁ এতিয়া এইখিনি দি আলুখিনিও দি দিছোঁ লগতে এইখিনি অলপ সময় মই ভাজিম 5 মিনিটমান এইদৰে ভাজি ল'লেই হয় আৰু মই 5 মিনিট হৈ গৈছে এতিয়া মই সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু এই আধা চামচতকৈ অলপমান বেছি হালধি পাউডাৰ দিছোঁ আকৌ এইখিনি অলপ সময় ভাজি ল'ম 2-3 মিনিটমান ভাজিলে হ'ব আৰু এইখিনি ভজা হৈ যোৱাৰ পিছত মই এতিয়া ঢাকোন লগাই ভাজিম আৰু ঢাকোন লগাই দি মই 5 মিনিটমান ভাজি ল'ম আৰু চাব মই পানী ইউজ ব্যৱহাৰ কৰা নাই সেইকাৰণে মই ঘনাই ঘনাই লৰাই ভাজি থাকিব লাগিব ঢাকোন উঠাই আকৌ এয়া ভাজি লৈছোঁ এইদৰে ভাজি ল'ম মই 3-4 বাৰমান আৰু এতিয়া মই এইখিনি তিল যিখিনি পিচি ৰাখিছিলোঁ সেই তিলখিনি দি দিছোঁ পেষ্টটো তিলৰ পেষ্টটো আৰু এইখিনি তিলৰ পেষ্টটো দিয়াৰ পিছত আকৌ ভালদৰে লৰাই দিম আৰু তিলখিনি দিয়াৰ লগে লগে দেখিছেনে কালাৰটো চেঞ্জ হৈ আহিছে আৰু এইদৰে তিলৰ মানে যিখিনি পানী ওলাইছে সেইখিনি দি মই আকৌ অলপ সময় ভাজি ল'ম তাৰ আগতে ইয়াত মই ধনিয়া পাউডাৰ আধা চামুচতকৈ অকণমান বেছি দিছোঁ আৰু এতিয়া এইখিনি দিওঁ আকৌ ভালদৰে লৰাই ল'লোঁ আকৌ এতিয়া ঢাকন মাৰি মই এইখিনি ভাজি ল'ম ইয়াত মই ঢাকন লগাই দিছোঁ ঢাকন লগাই দি আকৌ মানে আপোনালোকে ৰাখি নিদিব কাৰণ মই পানী একেবাৰে ইউজ কৰা নাই আৰু নহ'লে দেৰি যাব পাৰে আকৌ ইয়াত ঢাকন গুচাই আকৌ মই লৰাই আছোঁ দেখিছে নহয় এইদৰে মই 3 বাৰমান ভাজি ল'লোঁ আৰু এতিয়া মই ইয়াত গৰম পানী এড কৰিছোঁ এতিয়া মই পানীখিনি বেছি এড নকৰোঁ কাৰণ মই গ্ৰেভিটো ডাঠ কৰিম আৰু সেইবাবে মই কমকৈ পানী ইউজ কৰিছোঁ আপোনালোকে প্ৰয়োজন অনুসাৰে পানীটো কম বেছি কৰিব পাৰে আৰু এতিয়া ঢাকোন লগাই দিলোঁ আৰু 10 মিনিটৰ পিছত এইদৰে মই ঢাকোন গুচাই লৈছোঁ আপোনালোকে 10-15 মিনিট সময় এইদৰে সিজাই ল'ব যেতিয়ালৈকে মাংসটো ভালদৰে নিসিজে তেতিয়ালৈকে সিজাই ল'ব আৰু যদি সিজাটো কম পায় তেতিয়াহ'লে পানী অলপ আকৌ ঢালি ল'ব পাৰে একো কথা নাই আৰু মোৰ এইখিনি ৰেডি হৈ গৈছে মোৰ মাংস সিজি গৈছে এতিয়া মই ইয়াত গৰম মছলা এড কৰিছোঁ আৰু বহুতেই টেষ্টি লাগে একেবাৰে কম মছলা আৰু আপোনালোকে যদি ট্ৰাই কৰা নাই তেতিয়াহ'লে নিশ্চয় এবাৰ ট্ৰাই কৰিব আৰু খাই বহুতেই ভাল পাব আৰু গৰম গৰম ভাতৰ লগত গৰম গৰম তিল চিকেন ৰেচিপি খাই বহুতেই ভাল লাগিব আৰু একদম টেষ্টি হৈছে ৰেচিপিটো আৰু আজি ৰেচিপিটো চাই কেনে পালে শেষত কমেণ্ট কৰিব আপোনালোকৰ সুন্দৰ সুন্দৰ কমেণ্টবোৰে মোক আগুৱাই যোৱাত সহায় কৰে আৰু যদি ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে আজি আহিছোঁ আকৌ আহিম নতুন নতুন ভিডিঅ'সমূহলৈ তেতিয়ালৈকে বাই বাই